নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ এই চেনেলৰ আন এটা নতুন ভিডিঅ'লৈ। আজি আমি আলোচনা কৰিম যিকোনো LPG গেছ সাবসিডিৰ বিষয়ে। ইয়াত আপুনি কেনেকৈ ঘৰত বহি অনলাইনত চেক কৰিব পাৰিব। আহক দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। LPG গেছ সাবসিডি হৈছে ভাৰত চৰকাৰৰ দ্বাৰা চলাই যোৱা এখন আঁচনি, যি 2025 চনত আকৌ এবাৰ চৰ্চাৰ বিষয় হৈ পৰিছে। চৰকাৰে এতিয়া 300 টকা সাবসিডি ধন উপভোক্তাসকলৰ বেংক একাউণ্টত ট্ৰেন্সফাৰ কৰা আৰম্ভ কৰিছে। এই সাবসিডি যোজনা দেশৰ লাখ লাখ গেছ উপভোক্তাসকলৰ বাবে ডাঙৰ আৰ্থিক সুবিধা হৈ পৰিছে। এই ভিডিঅ'ত আমি জানিম যে আপুনি সাবসিডি পাইছেনে নাই পোৱা আৰু ইয়াক কেনেকৈ চেক কৰিব। লগতে এইটো জানিম যে এই সাবসিডিৰ উদ্দেশ্য কি আৰু কোন কোন এই আঁচনিৰ বাবে যোগ্য ব্যক্তি। LPG গেছ সাবসিডি এক এনেকুৱা আৰ্থিক সহায় কৰা যোজনা যাৰ মূল লক্ষ্য হৈছে সাধাৰণ উপভোক্তাসকলক অলপ হ'লেও বাঢ়ি যোৱা গেছৰ মূল্য বৃদ্ধিৰ পৰা সহায় কৰা। এই যোজনাৰ অন্তৰ্গত উপভোক্তাসকলে যেতিয়া বজাৰৰ দামত গেছ চিলিণ্ডাৰ কিনে বা বুক কৰে, তেতিয়া চৰকাৰৰ দ্বাৰা নিৰ্ধাৰিত ধন ব্যক্তিৰ চিধা বেংক একাউণ্টত ডিবিটিৰ জৰিয়তে সেই ব্যক্তিজনৰ একাউণ্টত দি দিয়া হয়। 2025 চনত এই ধন 300 টকা প্ৰতি চিলিণ্ডাৰত। এই যোজনাৰ উদ্দেশ্য গৰীব দুখীয়া আৰু মধ্যবৰ্গ পৰিয়ালসমূহক আৰ্থিক সহায় দিয়াৰ লগতে বায়ু প্ৰদূষণ সংৰক্ষণ আৰু মহিলাসকলক স্বাস্থ্য সুৰক্ষা দিয়া হয়। এই যোজনাত সকলো ব্যক্তি সাবসিডিৰ লাভ কৰিব নোৱাৰে, কাৰণ ইয়াৰ বাবে কিছুমান নিৰ্ধাৰিত নিয়ম নীতি পূৰণ কৰিব লাগে। যেনে প্ৰথমতে আপোনাৰ মান্য LPGৰ কানেকশ্যন হ'ব লাগিব, যি HP গেছ, ভাৰত গেছ বা ইণ্ডেন গেছ যিকোনো হ'ব পাৰে। আপোনাৰ বেংক একাউণ্ট আধাৰ কাৰ্ডৰ লগত লিংক থাকিব লাগিব আৰু গেছ কানেকশ্যন আপোনাৰ নামত হোৱাটো বাধ্যতামূলক। ইয়াৰ উপৰিও আপোনাৰ বেংক একাউণ্ট LPG এজেঞ্চিৰ লগত লিংক থাকিব লাগিব আৰু এজন ব্যক্তিয়ে কেৱল এটা গেছ চিলিণ্ডাৰৰ সাবসিডিহে লাভ কৰিব। আপোনাৰ সাবসিডিৰ ষ্টেটাছ জানিবলৈ আপুনি গেছ কোম্পানীৰ অফিচিয়েল ৱেবছাইট ব্যৱহাৰ কৰিব পাৰে। HP গেছৰ বাবে myhp.in ত যাব, য'ত লগইন কৰাৰ পিছত ভিউ চিলিণ্ডাৰ বুক হিষ্ট্ৰীত ক্লিক কৰি আপোনাৰ সাবসিডিৰ ষ্টেটাছ দেখিবলৈ পাব। ভাৰত গেছৰ উপভোক্তাসকলে www.ebharatgas.com ত যোৱাৰ পিছত মাই LPGত লগইন কৰি ভিউ সাবসিডি ট্ৰেন্সফাৰ ষ্টেটাছ চাব পাৰে। ইণ্ডিয়ান গেছ উপভোক্তাসকলে cxindianol.in ত গৈ নিজৰ একাউণ্ট লগইন কৰি সাবসিডি ষ্টেটাছ বা LPG চিলিণ্ডাৰ হিষ্ট্ৰী দেখিবলৈ পাব। যদি আপুনি অনলাইনত সাবসিডি চেক কৰিব নোৱাৰে, তেনেহ'লে মোবাইলৰ সহায়ত ইয়াক চেক কৰিব পাৰিব। যেতিয়া আপোনাৰ সাবসিডি ট্ৰেন্সফাৰ হয়, তেতিয়া গেছ কোম্পানীয়ে আপোনাৰ ৰেজিষ্ট্ৰেশ্যন মোবাইল নম্বৰত এক SMS চেণ্ড কৰে, য'ত ট্ৰেন্সফাৰ ID, কিমান পইচা আহিল আৰু বেংকৰ নাম থাকে। ইয়াৰ পৰা আপুনি জানিব পাৰে যে সাবসিডি আহিল নে নাই। যদি কোনো সমস্যা থাকে, তেনেহ'লে আপুনি আপোনাৰ ওচৰতে থকা গেছ এজেঞ্চিত গৈ সাবসিডি ষ্টেটাছ জানিব পাৰে, য'ত আপোনাক সাবসিডিৰ সকলো হিষ্ট্ৰী আৰু কেতিয়া চিলিণ্ডাৰ ভৰোৱা হৈছিল জনাই দিব। যদি আপোনাৰ বেংক একাউণ্টত সাবসিডি নাহে, তেনেহ'লে ইয়াৰ মূল কাৰণ আধাৰ লিংকিঙৰ সমস্যা হ'ব পাৰে, বা আপোনাৰ বেংক একাউণ্ট গেছ কানেকশ্যন আধাৰ কাৰ্ডৰ লগত লিংক নাই বা ডিবিটি কৰোঁতে কোনো অসুবিধা হ'ব পাৰে। কেতিয়াবা বেংক একাউণ্টত KYC লক হোৱাৰ বাবেও সাবসিডি নাহে। আধাৰ কাৰ্ডক গেছ কানেকশ্যনত লিংক কৰিবৰ বাবে আপোনাৰ ওচৰতে থকা গেছ এজেঞ্চিত গৈ আধাৰ কাৰ্ডৰ কপি জমা কৰিব পাৰে বা CSCত গৈও এই কাম কৰিব পাৰে। যদি আপোনাৰ সাবসিডি অহা নাই, তেনেহ'লে আপুনি LPG হেল্পলাইন নম্বৰ 1800-2333-555 যোগাযোগ কৰিব পাৰে বা গেছ কোম্পানীৰ ৱেবছাইটত গৈ আপোনাৰ অসুবিধা জনাব পাৰে। তো বন্ধুসকল, যদি ইয়াৰ পৰা কিবা এটা শিকিব পাৰিছে বা অলপো ভাল লাগিছে, তেনেহ'লে ভিডিঅ'টো লাইক, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।